2022 চনৰ 23 ছেপ্টেম্বৰৰ দিনাখন অসম চৰকাৰৰ যি কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল সেই বৈঠকত বয়স দুবছৰ ৰেহাই দিয়া হৈছে এছ টি এছ চি জেনেৰেল আৰু অ' বি চি এম অ' বি চি সকলক এই সম্পৰ্কীয় এটা গুৰুত্বপূৰ্ণ ভাল খবৰ এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ মূলত চিকিৎসা মহাবিদ্যালয়ত এই বয়সৰ শিথিলকৰণ আহিছে গোটেই খবৰটো মই আপোনালোকক কৈ দিছোঁ যে চিকিৎসা মহাবিদ্যালয়সমূহত প্ৰৱেশ পৰ্যায়ৰ পৰ্যন্ত আবেদনকাৰীৰ বয়সৰ উচ্চ সীমা সাধাৰণ শ্ৰেণী বা জেনেৰেল কাষ্টৰ বাবে 38 বছৰৰ ঠাইত 40 বছৰ আৰু অ' বি চি এম অ' বি চিৰ বাবে 41ৰ ঠাইত 43 বছৰ এছ টি এছ চিৰ বাবে 43 বছৰৰ ঠাইত 45 বছৰলৈ বৃদ্ধি কৰিছে গতিকে সকলোৰে ক্ষেত্ৰত দুবছৰ বৃদ্ধি হৈ গৈছে জেনেৰেলৰ দুবছৰ অ' বি চি এম অ' বি চিৰ দুবছৰ এছ টি এছ চিৰ দুবছৰ বৃদ্ধি পাই গৈছে গতিকে যিসকলৰ বয়স পাৰ হৈ গৈছিল তেওঁলোকৰ কাৰণে এইটো এটা খুবেই ভাল খবৰ আৰু এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰিৰ বাবে আপুনি ইউটিউবত নিয়মীয়াকৈ চাই থাকিব কুমাৰ বসন্ত অসম ধন্যবাদ